सरदेहना क्लाम हठात लांगसो एग्रीकल्चर आई बी लंगसम दलो दाक कार्बिलो चार्ली आसं आरिसो जांग एकदम क्लेम बांग फू बांग फी लापेन के एकदम संजा पो संजा पी तुम सामे दाक नन दो एरंग सेलो लासिन नन लि तुम लासो आई बी लंग दाक छे तंग मंगे ने तुम आसाम लंग 30 ऑर्गेनाइजेशंस अतुम पेंसी पादाक चेतोंग नन चेतोंग पेन नन लि तुम हाला दाक एकदम अबोंसो कार्लितांग सुमिला रंग हांगपी आहेमसी बालेदाम जीपू लाचिन तुम 30 ऑर्गेनाइजेशन मेनसिंग रूम पेंसी बिलु तुम कार्बिलो चार्डिया सॉन्ग पेंसी जापोन पो लाचिन तुम के बारजी फांसी डाक पेन लाचिन नन तुम हादा पाली जी फांसी डाक पेन नन के बारी ग्लो लाचिन नन निरंग पकलांग इको नि तुम मादा 30 ऑर्गेनाइजेशन रूम मेनसिंग नन डाक चेतोंग पेडलो नन डाक के बारजी फांसी सिसिक बम लो पकलांग इको लाइन नो डन मले तो दक्षिण से तो पैदांग से लो नॉन निलो तुम के बार जी फान से सीख लो डाक बैंड सी नॉन बारिक पो निलो तुम लाइन नो ये तुम वंशो अली तंग सुमिला रंग हंग पी आई हैम अन पहले दम जी फान से तुम केएसए पेन से पातिर पी पोन से जापान लिन पो 30 ऑर्गेनाइजेशंस students organizations tum pen che dong sing room pet pen si selang ing no dan marli dong mana pet kan bro nangre ge hello to work e non nili tum adim long anai ligalo nampak lang ikpo dakhalo से डाखलो आलांग ली हेमलो नन निले तुम डाकना ले गेलो निले तुम डाक इतु माइंग जिर कारली टंग सुमिला रंग हांग पी आई हेम थिकुब लोंग नांग ले गेलो डाक से दोलो निले तुम नन लस निले नांग पाक लांग एक पोन निले तुम डाक पेनांग आना मुनित काचे तोंग दो लांग इनो ঘৰটো যিটো অৱস্থা সেইটো ইয়াৰ উন্নয়নৰ এটা প্ৰতিচ্ছবি গতিকে আমি চৰকাৰ নহয় আমি গোটেই সংগঠনবোৰ চৰকাৰ নহয় কিন্তু আমি এটা কোঠালী আমি নিৰ্মাণ কৰিবৰ কাৰণে আমাৰ মন আছে আৰু সেই মনটোকে আমি আগুৱাই লৈ যাম কাৰ্বি ছাত্ৰ সন্থাৰ উদ্যোগ লগত আমি সকলো সংগঠনে তাত সহযোগ কৰিম রাইজে ইয়াত গাঁৱৰ মুৰব্বী আৰু রাইজে ইয়াত অভিভাৱকত্ব দিব আমি এটা কোঠা নিৰ্মাণ কৰি উলিয়াম যাতে পৰিয়ালটোৱে সহায় হয় সেই কথাখিনিকে আমি আগবাঢ়ি যাম আৰু পুনৰ আমি আজি কৈ যাব আহিছোঁ পশ্চিম কাৰ্বি আংলং জিলাৰ এখন গাঁৱৰ এগৰাকী শিশু জঘন্যভাৱে হত্যা কৰা হয় আৰু এই হত্যাকাণ্ডত সমগ্ৰ অসমৰ জনসাধাৰণ মৰ্মাহত সমগ্র অসমৰ জনসাধাৰণে এই পৰিয়ালক সমবেদনা জনাইছে আৰু সমগ্র অসমৰ জনসাধাৰণে বিচাৰিছে দুখী দৃষ্টান্তমূলক শাস্তি দিব লাগিব ফাষ্ট ট্ৰেকত হ'ব লাগিব আৰু আইনৰ খুৰুঙাৰে দুখী বাছি যাব নোৱাৰিব এই সমগ্র অসমৰ ৰাইজৰ মত সেই মতটুকু আজি পশ্চিম কাৰ্বি আংলং জিলাৰ এই অঞ্চলৰ এই গাঁৱৰ পিতৃ মাতৃৰ পৰিয়ালক ৰাইজক আমি অৱগত কৰিলোঁ আৰু যেতিয়ালৈকে সেই লক্ষ্যত উপনীত হোৱা নাযায় তেতিয়ালৈকে আমি সকলোৱে আমি আমাৰ নিজৰ যি টকা পইচা নালাগে টকা পইচা ডাঙৰ নহয় কিন্তু
सरकार जिला परिषदे डिस्ट्रिक्ट काउंसिले व्यवस्था करक और तेतिया लेके के पढ़ा शुना काम खिनि करिबोले जदि किबा ता व्यवस्था करिबो पारि गाउ मुखियाल हिसाबे आपनलके जदि के लरा सेली जदि बासनी करि दिए आमी सकलो संगठने तेलक पढ़ा शुनार व्यवस्थार कारणे सकलो समर्थन आमी आगबढ़ाम गाउर मुरब्बी आमी एकेलगे मिली सेखिनि काम आमी आगबढ़ाबोले प्रस्तुत आसो कार्बि छात्र संस्था आसे सकलोबुर आसे आमी एकेलगे सेखिनि काम आमी आगबढ़ाबोले प्रस्तुत आसो आरु घर अवस्था आमी देखिलु গতিকে আমি তো সরকার নহয়, আমি সংগঠনবিলাক সরকার নহয়। ইতিমধ্যে জানুয়ারী কৈছে ইয়াৰ নিয়ম নীতিৰে যিখিনি কাম কৰিব লাগিব সেইখিনি আপোনালোকে আগবাঢ়িলে আমি সকলোৱে তাত আমি পৰিয়ালৰ সদস্য হিচাপে আমি আপোনালোকৰ ওচৰত আমি থিয় দিম। আমি আমাক আপোনালোকে পৰিয়ালৰ সদস্য হিচাপে গণ্য কৰিব আৰু ইয়াৰ উপৰি আমি এটা কথা পাতি আছো গোটেইবোৰ সংগঠন আমি আছো ঘৰটোৰ আমি অৱস্থা দেখিছোঁ এগৰাকী শিশু ছাত্ৰী তাই এনেকৈ এটা ঘটনা হ'ল গতিকে আমি চৰকাৰ নহয় আমি বহুত কিবা ডাঙৰ কাম এটা কৰি দিব নোৱাৰোঁ আমি ইয়াত এটা সৰু ৰুম এটা আমি বনাই দিবৰ কাৰণে আমি আগবাঢ়িম আৰু ইয়াত কাৰ্বি ছাত্ৰ সন্থাই আগভাগ ল'ব আমি গোটেইবিলাকে ইয়াত সমৰ্থন দি দিম এটা ডাঙৰ ঘৰ নহয় ডাঙৰ ঘৰটো আমি বনাব নোৱাৰিম এটা সৰু ৰুম এটা আমি বনাই দিবৰ কাৰণে আমাৰ মন আমি প্ৰকাশ কৰিলোঁ আৰু তাতে কাৰ্বি ছাত্ৰ সন্থাই আগভাগ ল'ব আমি সকলোৱে ইয়াত সমৰ্থন দি দিম ৰাইজক আমি সমৰ্থন দি দিম ৰাইজে ইয়াত উদ্যুক্ত ল'ব গাৰ্জেন হ'ব ৰাইজ আমি এটা কোঠা এটা বনাই দিবৰ কাৰণে আমাৰ মনৰ কথা আমি আপোনালোকৰ আগত প্ৰকাশ কৰিম ধন্যবাদ ইতিমধ্যে এইটো সমৰ্থন পৰিষদৰ সমষ্টি এইটো হত্যাকাণ্ড এই হত্যাকাণ্ডক আমি সকলোৱে আমি কৰিম মানে ইয়াত আমি ইমানবোৰ আমি সংগঠন আহিছোঁ গোটেইখন ছাত্ৰ সংঘ আনি আছোঁ ট্ৰাইবেল সংঘ কাৰ্বি ছাত্ৰ সংস্থা চুবুৰীয়া ছাত্ৰ সন্থা আপোনাৰ ডিমাচা ছাত্ৰ সন্থা গোৰ্খা ছাত্ৰ সন্থা নাথযোগী ছাত্ৰ সন্মিলন আমি গোটেই যিমানবোৰ আছোঁ 30 অৰ্গেনাইজেশ্যন আমি 30টা অৰ্গেনাইজেশ্যন আমি একেলগে কাম কৰি আছোঁ যিটো একেলগে আমি গোটেই ঘটনাটো আমি মৰ্মাহত আৰু ঘটনাটোক আমি গৰিহণা দিছোঁ আৰু এইটো কথা আমি আজি ইয়ালৈ অহাৰ কথা কি যে চুবুৰীয়া কেৱল এইখন ঘৰৰে সন্তান আছিল এনে নহয় যিটো পৰিয়ালৰ সন্তান আছিল এইটো নহয় যে সুনীলাক আমি গোটেই অসমৰ আমাৰ প্ৰত্যেকৰে পৰিয়ালৰ এজন বুলি আমি গণ্য কৰিছোঁ কিন্তু আপোনালোকে আমি পিতৃ আছে মাতৃ আছে আপোনালোকক আমি ক'ব খোজোঁ যে সুনীলাক যিধৰণে হত্যা কৰা হ'ল সেইটো অসমৰ প্ৰতিখন চৰকাৰে নিশ্চিত ব্যৱস্থা ল'ব লাগিব কাৰণ আইন আমি আমি কোনো আইনৰ গোটেই দফা নাজানো কিন্তু আইনৰ সুৰুঙাৰে যদি কেনেবাকৈ যদি দোষী সাৰি যায় সেইটো কিন্তু মানি আমি নলওঁ আৰু সেইকাৰণে চৰকাৰক আজি ক'ব খোজোঁ যে আইনৰ সুৰুঙাৰে যাতে দোষী সাৰি যাব নোৱাৰে তাৰ কাৰণে নিশ্চিত ব্যৱস্থা ল'ব লাগিব দোষী দৃষ্টান্তমূলক শাস্তি পাব লাগিব আৰু ফাষ্ট ট্ৰেকৰ জৰিয়তে ইয়াৰ শাস্তিৰ ব্যৱস্থা হ'ব লাগিব তাত কোনো ধৰণৰ ইয়াত কোনো ধৰণৰ সোপাঢিলা কথা আমি মানি ল'ব নোৱাৰোঁ আৰু সেইকাৰণে আমি সকলোৱে তাৰ ওপৰত আমি নজৰ ৰাখিছোঁ চৰকাৰক আমি দাবী জনাইছোঁ আৰু সেই সম্পৰ্কত যেতিয়ালৈকে এই ব্যৱস্থা নলয় তেতিয়ালৈকে আমি ক্ষান্ত নহওঁ কাৰণ কণমানি এগৰাকী শিশু জঘন্য হত্যাকাণ্ড হ'ল ই অসমনীয় অপৰাধ ইয়াত কোনো ক্ষমা নাই আৰু আমি সেই কথা সেই কথাখিনিকে আপোনালোকৰ আগত ক'ব আহিছোঁ যে এইটো নাভাবিব যে কাৰ্বি আংলঙৰ এই গাঁৱৰ এই পৰিয়ালৰ এজনী কণমানি শিশু হত্যা হৈ গ'ল এইটো কেৱল ইয়াতে দুখ নহয় এইটো গোটেই অসমৰ প্ৰতিটো পৰিয়ালৰ হৃদয়ত চুই যোৱা এটা ঘটনা সকলো পৰিয়ালে ইয়াক গৰিহণা দিছে ইয়াত পাহাৰ ভৈয়াম লৈ কথা নাই গোটেই অসম যদি ইয়াত প্ৰতিবাদ হৈছে আৰু সেইকাৰণেই গোটেই অসমৰ ৰাইজৰ মত আপোনালোকক আমি জনাবলৈ আহিছোঁ কেৱল আমাৰ সংগঠনৰ মত নহয় এইটো অসমৰ ৰাইজৰ মত অসমৰ জনসাধাৰণে সমগ্ৰ অসমৰ জনসাধাৰণে কৈছে নে নহ'ব এইটো জঘন্য ঘটনা দোষী শাস্তি দিব লাগিব দোষী সাৰি যাব নোৱাৰিব ফাষ্ট ট্ৰেকৰ জৰিয়তে শাস্তি হ'ব লাগিব কাৰণ ফুল কোমলীয়া এগৰাকী শিশুক হত্যা কৰা হৈছে এইটো কেনেকৈ মানি ল'ব কোনো মানি লোৱা নাই সেইকাৰণে আপোনালোকক ক'ব খুজিছোঁ যে আপোনালোকে এইটো অকলশৰীয়া নহয় এইটো গোটেই অসমৰ ৰাইজৰ মত অসমৰ ৰাইজে বিচাৰিছে দোষীয়ে শাস্তি পাব লাগিব গোটেই অসমৰ ৰাইজে কৈছে ধিক্কাৰ দিছোঁ আমি গৰিহণা দিছোঁ
গোটেয়ে কৈছে ফাষ্ট ট্ৰেকৰ জৰিয়তে খাসি হ'ব লাগিব গোটেয়ে অসমৰ ৰাইজে কৈছে যে আইনৰ খুলুঙাৰে যাতে দুখী খাৰি যাব নোৱাৰে এইটো অসমৰ ৰাইজৰ মত আৰু সেই মতটোকে আমি আপোনালোকৰ আগত জনাব খুজিছোঁ আৰু আমি সংগঠনসমূহে যেতিয়ালৈকে এই লক্ষ্যত উপনীত নহওঁ আমিও ক্ষান্ত নহওঁ এইটো কথা একেবাৰে স্পষ্ট আৰু সোমৰাই খৰা এনেকুৱা কৰি চাৰিটা পাঁচটা স্কুল ইতিমধ্যে এক দুই বছৰৰ পৰা বন্ধ হৈ গ'ল টিচাৰ নাই তাত এতিয়া ল'ৰা ছোৱালীবিলাক ক'ত যাব বিশেষকৈ মই এইটো সমষ্টিৰ কথা এতিয়া ল'ৰা ছোৱালীবিলাক সেইটো কাৰণে মানে ফলত মানে এই স্কুলবিলাক কেনেকৈ এটা জীৱিত কৰাব সেইটো ব্যৱস্থাটো আপোনাক কৰিব লাগে হয় এটা প্ৰায় স্কুল ছিংগল টিচাৰ বুলি ক'লে এটা ইমান কাম ঘটায় টিচাৰবিলাকক মানে কিবা এন আৰ চি বোলে কিবা হেৰি সময় বোলে কিবা ইলেকশ্যন সময় বোলে চব ডিউটি হ'লে কৰিবলগীয়া হয় ছিংগল টিচাৰে স্কুল সিহঁতে পাঠদান কৰিব নোৱাৰে গতিকে মিনিমাম এল পি স্কুলবিলাকত মিনিমাম দুজন টিচাৰ দিব লাগে এতিয়া প্ৰায় স্কুলটো এতিয়া একশ ডেৰশ ষ্টুডেণ্ট আছে কিন্তু ছিংগল টিচাৰ সেইবিলাক মানে কিছুমান হেৰি আছে অসুবিধা আছে সেইখিনি সেইখিনি কথাত আমি আমি খবৰ পালোঁ সেইখিনি কথা আমি লাগিম কাৰণ সেইটোৱে প্ৰয়োজন ঘৰৰ ওচৰৰ স্কুলখনতে ল'ৰা ছোৱালী পঢ়িবলৈ পাব লাগে চৰকাৰেতো কৈয়ে থাকে যে ঘৰৰ স্কুলৰ ল'ৰা ছোৱালী পঢ়াওক তেতিয়াতো শিক্ষক নাই গতিকে এই আপুনি কোৱা কথাটোত আমি একমত ইয়াৰ স্কুলসমূহত শিক্ষক নাই প্ৰয়োজনীয় যিমান শিক্ষক লাগে শিক্ষক দিয়ক হয়নে বাৰু যাতে ঘৰৰ ওচৰৰ ল'ৰা ছোৱালীকে ঘৰৰ ওচৰৰ স্কুলতে পঢ়িব পাৰে আৰু স্কুলৰ স্কুলখন ভালকৈ ৰাখক বন্ধ হৈ যোৱা স্কুলবিলাকক খোলক সেইখিনি কথা আমি একেলগে আমি আগবাঢ়িম ইতিমধ্যে চাৰিটাটো মোৰ কনফাৰ্ম যিটো এটা চাংহন এল পি স্কুল আছে সেইটো এক বছৰ ডেৰ বছৰ হৈ গ'ল টিচাৰ ডেট হৈছে কিন্তু তাত টিচাৰ নাই এতিয়ালৈকে এখন পৰা নাই আৰু কিছুমান স্কুলটো দুই বছৰ তিনি বছৰ হৈ গ'ল স্কুলেই নাই এই বিষয়টো আমি ল'ম স্কুল খুলিব যি বন্ধ স্কুল নহয় জানো বন্ধ যি স্কুল খুলিব লাগিব আৰু যিবোৰ স্কুলত শিক্ষক নাই মিনিমাম দুজন দিব লাগে ছিংগল টিচাৰ দিব লাগে এজনী শিক্ষকে স্কুল নচলে এইখিনি কথা আমি একেলগে আগবাঢ়িম আপোনালোকৰ লগত একেলগে কথা বতৰা পাতি কষ্ট কৰিছে কষ্ট দিছে দুবছৰ ৰাখিলে কিন্তু স্কুল পঠোৱা নাই কিন্তু গোটেই ঘৰ কাম গোটেইখিনি তাইকে মানে আপোনালোকে সুধ নাপাব তাইতে আৰু কি ঝাৰু চাৰু লগাব দিয়ে তোমালোকে ভালকে পঢ়িবা হয় নে চিন্তা নকৰিবা আমি সব আছো দেই ভালকে পঢ়িবা হব আপোনালোকৰ মুৰব্বীখিনি আমি চবেই কথা বতৰা পাতি লওঁ যিখিনি ল'ৰা ছোৱালী তাত পঢ়িব পঢ়ি আছে কি কৰিব পাৰি কেনেকৈ ৰাখিব পাৰি কি মেট্ৰিক ফাইনেলত অলপ ঠাণ্ডাই কোচা নন্দে নিলাংকে মেট্ৰিকতে অলপ ঠাণ্ডা নিনিলো মানুহটোৰ
প্রকাশ বটাবৰ যে কক থাকে খুব কষ্টে থাকে বুলি কয় কিন্তু আমি বুলোতে কৈছে লৈ কৰি দিব প্রয়ত্ন করা হয়েছে ইতিমধ্যে আমি কৈছো কেবল প্রয়ত্ন করে হলে নহব যে অতি শীঘ্রে ইয়াতে ফার্স্ট ট্র্যাক আদালতে বিচার হব লাগিব আর বিচারক দোষী সাব্যস্ত করে ফাঁসি দিব লাগিব এই দাবিটো আমিও জানাইছো। আজি আমি আহিলো শোক সন্তপ্ত পরিয়ালক আমি সমবেদনা জ্ঞাপন করিবর কারণে আমি অত্যন্ত মর্মাহত এই ঘটনাক লৈ পেলে আমার ভাষা নাই যে কুলকুমলীয়া শিশু আজি পড়াবলৈ নিয়ার নামত তেওঁৰ ওপৰত যি অকথ্য নির্যাতন শারীরিক মানসিক যে নির্যাতন অবশেষত তেওঁক ধর্ষণ করে পেলে হত্যা করে কেরাসিন তেল দি জ্বলাই দিয়া তাৰ অমানবীয় এটা হত্যাকাণ্ড সংঘটিত হয়েছে। কোনো সভ্য সমাজত তেনেকুৱা ঘটনা সংঘটিত নহয়। আমি অত্যন্ত মর্মাহত সেই কারণে আমি আমার ফলতো আমি এপিল করেছি অর্থনৈতিক ভাবে জুরুলা যা পরিয়াল বিভিন্ন ঠাইত নিজের সন্তানক পড়াবলে শুনাবলে পঠিয়াইছে যদি সচা অর্থত পড়াইছে তাহলে আমার কবলীয় বিশেষ একো নাই কিন্তু পড়াবলে নি বন করা হিসাবে যদি আমি আমার ফল এই কথা কব খুঁজো যে আমার এই দাবিত আমি বিচলিত নহ আমি দাবির আমি পিছিয়ে নাহো ফার্স্ট ট্র্যাকত ইয়ার বিচার হব লাগিব আর ইয়ার ন্যায় এই পরিয়ালবর্গে পাব লাগিব অসমৰ জনসাধারণে ইয়ার উচিত ন্যায় মানে পাব লাগিব আর ন্যায় নোপালেকে আমি ক্ষান্ত নহব। আর আজি আপনার ফলের ইয়াতে এখন স্কুলের কথা কোয়া হয়েছে রেসিডেন্সিয়াল স্কুল আর বিনামূলিয়াকে যাতে এই অঞ্চলের পিছপরা ছাত্র ছাত্রী লাচিত মালি তোমালে ফেকবন লং লিলিতম কেস এ পেনচেং লক আসাম লং 29+ অর্গেনাইজেশন স্টুডেন্টস অর্গেনাইজেশন তুম পেন চিংরুম সিলা ডাক আলাংলি হেমবাং পেন ইলিতুম কাচিং হন সুমিলা রং হাং পিয়া হেমবাং সি আলাংলি তুম কুপিমা কানিং জি কুপিসি কি থান পনল কুপিসি কি ক্লেনাং জি মানাংলি তুম সামে ঠেক পনল লাসিনি লিপুজি কাং টু মাংকে ইলিতুম আবং সুমিলা রং হাং পিয়া ফান আহক আকাং সাইলং লিটি কে ইলিতুম চেসং বোম নাং জি লাপেন চেদান বোম নাং জি লাসি আনোতে রেকর্ডিং জির ফান্ডামে চুনিং রিগলো লাসি পিনিয়া ভিডিও লং মাংকে লাসি নিলিপা যদি কলো কার্ডম।